22 তারিখে ইয়ার এটা মার্ডার কেস এটা হৈছিল মার্ডার কেস তো আপনার আলালউদ্দিনে তেও পরিবাক হত্যা কৰিছিল তেলক ভিতর কি আছিল না জানো কিন্তু এটা হত্যা হৈছিল এটা তেলকৰ তিনটা বাচ্চা আছে এটা দেড় মহিয়া এটা তিনি বছিয়া লড়া আর এটা ছবছিয়া কন্যা সন্তান এটা মাকো নাই বাপেকো জেলত গল এটা তেওঁলোকৰ যি ককায়েক আছে তেওঁ অন্ধ কণা নেদেখে আর তেওঁ যি মাক আছে মা আইতায়েক আছে আইতায়েকজনীও বৃদ্ধ অবস্থানে লওয়া ছোৱালীকেইটা পানীর হাঁহ নচলা মোক ইয়াৰপৰা কোনোবাই এজনে ফোন কৰি ক'লে আপোনালোকৰ মোৰ লগতে আছে ফোন কৰিলে যে ছাৰ লওয়া ছোৱালীকেইটা মাকক বিচাৰি একদম কানি তালফাল লগাইছে অৱস্থা নাই লওয়া ছোৱালীকেইটা কি হয় মানে উপায় নাই হয়তো কোনোবাই কোনোবাই লওয়া ছোৱালীকেইটা দিবলৈ বিচাৰিছে মই তেতিয়া ক'লোঁ যে এইটো দিব নালাগে কারণ তেওঁলোক শিশু তেওঁলোকে তেওঁলোকে মাক বাপেকে কিবা এটা অপরাধ কৰিছে বাপেক কৰিব পাৰে কিন্তু শিশুকেইটাইতো নাজানে শিশু আজি আছে কাইলে ভৱিষ্যতৰ তেওঁলোক এখন দেশৰ এজন তেওঁলোক কাইলৈ সুস্থ কিবা ভাল ডাঙৰ মানুহো তেওঁলোক হ'বগৈ পাৰে সেইকাৰণে কৈছোঁ ল'ৰা ছোৱালীকেইটা আধা নাজি হ'ব নালাগে সেইকাৰণে মই আহিছোঁ আজি মোৰ শক্তি চাৰে মই বাচ্চাকেইটালৈ নতুন শাৰদীয় দুৰ্গা পূজা আহিছে আগত আহি থকাৰ কাৰণে তেওঁলোকক মই আজি আজো বছৰ দিছোঁ ডেৰ বছৰীয়া শিশুটোৰ কাৰণে মই চাৰ্লেক্স এটা আনি দিছোঁ খোৱাবলৈ দিছোঁ যাতে তেওঁলোকক বুজাইছোঁ বা এই অঞ্চলৰ ল'ৰা সংগঠনৰ সকলো উদ্যমান যুৱককো মই বুজাইছোঁ যে যাতে ল'ৰা ছোৱালীকেইটা আধানাজি হ'ব নালাগে আধানাজি হ'লে অইনে কি দুখ পায় নাজানে কিন্তু মই বহুত দুখ পাওঁ সেইকাৰণে আজি মই আহিছোঁ আহি সেই হিচাপে ল'ৰা ছোৱালীকেইটাক চাবলৈ আহিছোঁ মই আৰু তেওঁলোকৰ মই উদ্যতম কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰিছোঁ ল'ৰা ছোৱালীকেইটাই শিশুকেইটা নিরাপদ রাখার ব্যবস্থার কারণে মই কথা বতরা পাতিছোঁ যদি সেইটো ব্যবস্থা যদি সম্পূর্ণ হয়ে উঠে তেতিয়াহলে তেওঁলোকক শিশু গৃহ বা কোনোবা আশ্রমত রখার ব্যবস্থাটো করার চিন্তা চর্চা মই কৰি আছোঁ। তারিখে ইয়ার একটা মার্ডার কেস এটা হয়েছিল মার্ডার কেস তো আপনার আলালউদ্দিনে তেও পরিবাক হত্যা করেছিল তেওঁলোকৰ ভিতর কি আছিল না জানো কিন্তু এটা হত্যা হয়েছিল এটা তেওঁলোকৰ তিনটা বাচ্চা আছে এটা দেড় মহিয়া এটা তিনি বছিয়া লড়া আর এটা ছবছিয়া কন্যা সন্তান এটা মাকো নাই বাপেকো জেলত গল এটা তেওঁলোকৰ যি ককায়েক আছে তেওঁ অন্ধ কণা নেদেখে আর তেওঁ যি মাক আছে মা আইতায়েক আছে আইতায়েকজনীও বৃদ্ধ অবস্থানে ল'ৰা ছোৱালীকেইটা পানীৰ হাঁহ নচলা মোক ইয়াৰপৰা কোনোবাই এজনে ফোন কৰি ক'লে আপোনালোকৰ মোৰ লগতে আছে ফোন কৰিলে যে ছাৰ ল'ৰা ছোৱালীকেইটা মাকক বিচাৰি একদম কানি তালফাল লগাইছে অৱস্থা নাই ল'ৰা ছোৱালীকেইটা কি হয় মানে উপায় নাই হয়তো কোনোবাই কোনোবাই ল'ৰা ছোৱালীকেইটা দিবলৈ বিচাৰিছে মই তেতিয়া ক'লোঁ যে এইটো দিব নালাগে কারণ তেওঁলোক শিশু তেওঁলোকে তেওঁলোকে মাক বাপেকে কিবা এটা অপরাধ কৰিছে বাপেক কৰিব পাৰে কিন্তু শিশুকেইটাইতো নাজানে শিশু আজি আছে কাইলে ভৱিষ্যতৰ তেওঁলোক এখন দেশৰ এজন তেওঁলোক কাইলৈ সুস্থ কিবা ভাল ডাঙৰ মানুহো তেওঁলোক হ'বগৈ পাৰে সেইকাৰণে কৈছোঁ ল'ৰা ছোৱালীকেইটা আধা নাজি হ'ব নালাগে সেইকাৰণে মই আহিছোঁ আজি মোৰ শক্তি চাৰে মই বাচ্চাকেইটালৈ নতুন শাৰদীয় দুৰ্গা পূজা আহিছে আগত আহি থকাৰ কাৰণে তেওঁলোকক মই আজি আজো বছৰ দিছোঁ ডেৰ বছৰীয়া শিশুটোৰ কাৰণে মই চাৰ্লেক্স এটা আনি দিছোঁ খোৱাবলৈ দিছোঁ যাতে তেওঁলোকক বুজাইছোঁ বা এই অঞ্চলৰ ল'ৰা সংগঠনৰ সকলো উদ্যমান যুৱককো মই বুজাইছোঁ যে যাতে ল'ৰা ছোৱালীকেইটা আধানাজি হ'ব নালাগে আধানাজি হ'লে অইনে কি দুখ পায় নাজানে কিন্তু মই বহুত দুখ পাওঁ সেইকাৰণে আজি মই আহিছোঁ আহি সেই হিচাপে ল'ৰা ছোৱালীকেইটাক চাবলৈ আহিছোঁ মই আৰু তেওঁলোকৰ মই উদ্যতম কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰিছোঁ ল'ৰা ছোৱালীকেইটাই শিশুকেইটা নিৰাপদ ৰখাৰ ব্যৱস্থাৰ কাৰণে মই কথা বতৰা পাতিছোঁ যদি সেইটো ব্যৱস্থা যদি সম্পূৰ্ণ হৈ উঠে
তেতিয়া হলে তেওঁলোকক শিশু গৃহ বা কিবা আশ্ৰমত ৰখোৱাৰ ব্যৱস্থাটো কৰাৰ চিন্তা চৰ্চা মই কৰি আছোঁ।